হেল্ল' এভ্ৰান ৱেলকাম বেক টু মাই ইউটিউব চেনেল এণ্ড ফেচবুক পেজ মোৰো ইউটিউব চেনেল আৰু ফেচবুক পেজৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আপোনালোক কেনে আছে বাৰু সকলো ভালে আছে নহয় ময়ো ভালে আছোঁ আপোনালোকো ভালে থাকক সুস্থ থাকক ক'শালে থাকক এতিয়া গম পায়নে বাজিছে বাৰটা চাৰে বাৰটামান স্কুলৰ পৰা আহি কৰি ল'লোঁ আহি কৰি এতিয়া খাই কৰি ল'ম আজি ভিডিঅ'টো অকণমান দীঘলীয়াকৈ ষ্টাৰ্ট কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে নিশ্চয় গম পাব কিহৰ ওপৰত আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আহি কৰি ল'লোঁ ইমান গৰম কি ক'ম বাৰু গৰমৰ পতাপত মানে বাহিৰ ওলাবই পৰা নাই এইটো ভিডিঅ' কালি কৰা আছিলে আৰু ভিডিঅ'টো মই দিয়া নাছিলোঁ মানে ইডিট কৰা নাছিলোঁ সেইবাবে দিয়া নাছিলোঁ তাৰপিছত আহি কৰি ল'লোঁ ওল খাই বৈ কৰি আজৰি হ'লোঁ খাই মেলিও আজৰি হৈ আজি যিহেতু গেছটো ঘপককৈ ঢুকালে শেষ হৈ থাকিলে মানে গেছটো তাৰপিছত পাকঘৰখন অকণমান চাফা চিকুণ কৰি ল'লোঁ যিহেতু আজি পাকঘৰতে বনাব লাগিব এনেই সদায় চাফা কৰা হয় তথাপিতো মোহাৰি মেলি লৈছোঁ তাৰপিছতে এতিয়া বাজিছে চাৰে ছটা সাতটামান তাৰপিছত মানে সন্ধিয়া সাতটামান বাজিছে আৰু কাম বন কৰি মেলি ললোঁ তাৰপিছত ভাবিলোঁ জৈ বনাম যিহেতু আগতীয়াকৈ চৰ্বত অকণমান খাই লওঁ আৰু গৰমটো কালি গৰম গৰমটো আপোনালোকে গম পায় তাৰপিছতে ফ্ৰিজৰ পানী অকণমান ধুই দিলোঁ তাৰপিছতে এতিয়া নেমু চেপি লৈছোঁ নেমু চেপি আৰু নৰ্মেলি চৰ্বত সকলোৱে যেনেকৈ খায় তেনেকৈ ময়ো খাই লওঁ বোলো সকলো কাৰণে ঘৰখনৰ দেউতা মা আমাৰ দেহা আৰু হাজবেণ্ডৰ কাৰণে সকলোৱে কাৰণে চৰ্বত বনাই ল'লোঁ আৰু বনাই কৰি লৈ সকলোৱে খাই লওঁ বুলি ভাবিলোঁ তাৰপিছত আৰু অকণমান ঠাণ্ডা পৰি যাব যিহেতু আৰু জুইত কাম কৰিলেও বহুত গৰম কালি গৰমটোৰ কথা আপোনালোকে গম পায়েই সেইবাবে আৰু এতিয়া চৰ্বতখিনি খাই লওঁ আপোনালোকক মই ভিডিঅ'টো দেখাই থাকিম আজি জুইতো মই কি কি বস্তু বনাওঁ আপোনালোকে ভিডিঅ'টো শৈশলৈকে চাই থাকিলে নিশ্চয় গম পাব আৰু আপোনালোকক মই ৰেচিপিৰ দৰে অকণমান দেখাই দিম তথাপিতো মানে শেষত সম্পূৰ্ণ ৰেচিপিটো বেলেগ এটা ভিডিঅ'ত দেখাই দিম আপোনালোকে ভিডিঅ'টোত গৈ চাবগৈ আৰু আপোনালোকৰ মৰম আশীৰ্বাদবোৰ এনেদৰে দি যোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আপোনালোকক আৰু আগলৈ যে ছাপৰ্ট কৰি যাব তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ সকলোকে আৰু এতিয়া ভিডিঅ'টো আপোনালোকে কণ্টিনিউ কৰি গৈ থাকক ইয়াত এইখিনি নিমখ দি লৈছোঁ তাৰপিছত চেনি দি লৈছোঁ চাচু ভালকৈ মিক্স কৰি লৈ অকণমান আৰু সকলোৱে চৰ্বত খাই লওঁ চৰ্বতখিনি খোৱাৰ পিছত মই ভিডিঅ'টো ষ্টাৰ্ট কৰি থাকিম আপোনালোকে শেষলৈকে চাই গৈ থাকিব আৰু যিহেতু মোৰ ফেচবুক পেজটোত আৰু ইউটিউব চেনেলটোত ভালেখিনি মোৰ ফেমিলি হৈ গ'ল আৰু আপোনালোকক বহুত বহুত আশীৰ্বাদ মৰম শুভেচ্ছা সকলোৱে দিয়াৰ বাবে বহুত বহুত ধন্যবাদ আপোনালোকৰ সকলোকে তাৰপিছত সেয়া চৰ্বত অকণমান চেকি লৈছোঁ যিহেতু নেমুখিনি চেপোতে অকণমান তাৰ মানে নেমুৰ জালখিনি পৰি যায় কাৰণে সেইবাবে অকণমান চেকি ল'লে খাবলৈও ভাল হয় আমাৰ দেহাক আকৌ চেকি দিবই লাগিব চৰ্বত বনালে আৰু ইয়াত দেহি দেহা ৰৈ আছে মই চৰ্বত বনোৱা দেখি তাৰপিছত তাইক এয়া দি লৈছোঁ দেখিছেনে তাইক খাই লৈ তাৰপিছত তাই খাই লোৱাৰ পিছতে আকৌ মই আৰু পা তাইক পঢ়াবলৈ অকণমান ল'ম পঢ়োৱাৰ পিছত মই আকৌ পাকঘৰত আহি যাম আৰু পাকঘৰত লাগিব লাগিব যিহেতু তাৰপিছত আৰু হাজবেণ্ড মা দেউতাক দিয়াৰ পিছত হাজবেণ্ড আহি পোৱা নাই ডিউটিৰ পৰা আৰু সেইবাবে ফ্ৰিজত তেখেতৰ কাৰণে ৰাখি ল'লোঁ তাৰপিছত ৰাখি লৈ দেহাকো পঢ়ালোঁ পঢ়াই মেলি আকৌ জুইলৈ আহিলোঁ জুইকুৰা ধৰি ল'লোঁ যিহেতু গেছ নাই গেছ শেষ হ'ল যে সেইবাবে তাৰপিছত এয়া দেখিছেনে মাছখিনি ভাজি ল'লোঁ ভাত আৰু দাইল হৈ গ'ল সেইখিনি নেদেখালোঁ আৰু ইয়াৰ পিছতনো ভাজিৰোপে কি কি বনায় সেইখিনি আপোনালোকক দেখাম তাৰপিছত এয়া দেখিছেনে মাছ আনিছিলে হাজবেণ্ডে হাজবেণ্ডে আহি চবত চবত খাই মেলি নামঘৰ লৈ গ'ল যিহেতু আমাৰ ভাদমহীয়া নামঘৰ তাতে মানে পুৰুষসকলে নাম লৈ আছে সেইবাবে তাৰপিছত মাছখিনি ভাজি হোৱাৰ পিছত আকৌ মই ভাজিছোঁ ইয়াত দেখিছেনে মানে শ্বৰ্টকৈ দেখাই দিছোঁ আৰু আপোনালোকক ইয়াত দেখিছোঁ এনে প্ৰথমতে পিঁয়াজখিনি ভাজি লৈছোঁ ভাজি লোৱাৰ পাছত ভাজি লোৱাৰ পিছত আকৌ দি দিছোঁ ইয়াত আলু আলুখিনি ভাজিলোঁ হাজবেণ্ডে আলু খাই বহুত ভাল পায় আৰু তেখেতে মাছ চাছবোৰ তেনেকৈ নাখায় সেইবাবে তেখেতৰ কাৰণে আলু ভাজি ল'লোঁ আলিলোঁ আলু ভাজাৰ পিছত আকৌ আমাৰ কাৰণে আকৌ বেলেগ এটা ৰেচিপি মানে বেলেগ এটা ভিডিঅ' দিম অকণমান আপোনালোকে দেখাই দিম এইটো ভিডিঅ'তে আপোনালোকে চাই যাব সেইটোনো কিহৰ কি কিনো বনাইছিলোঁ মই দাইল ভাত কালি গৰমটো কেনেকুৱা দাইল ভাত জুইত বনোৱাৰ পিছত আকৌ মাছ ভাজিলোঁ মাছখিনি ভজাৰ পিছত সেইখিনি নমাই ল'লোঁ তাৰপিছত আকৌ আলু ভাজিলোঁ আলু ভজাৰ পিছত আকৌ বেলেগ এখন মানে ভাজি বনাম আপোনালোকে চাই থাকিব আপোনালোকে এনেকৈ খাই নে জনাব খালী ঘৰৰে শাক মানে বুটলিছিলোঁ মানে মাটি কাদুৰি শাক বুলি কয় আপোনালোকে কি বুলি কয় নাজানো বাৰু মাটি কাদুৰি শাক বুটলিছিলোঁ তাৰ লগত বুট তাৰপিছত আলু আৰু পিঁয়াজ দি ধুনীয়াকৈ নহৰু চহৰ দি ভালকৈ ভাজিলোঁ এই শাকৰ ৰেচিপিটো যে মই বেলেগ এটা ভিডিঅ'ত সম্পূৰ্ণকৈ দি থৈছোঁ আপোনালোকে গৈ তাত চাবগৈ আৰু আজি এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনে পানে জনাবলৈ নাপাহৰিব এই জুইটো মই কেনেকৈ বনাইছিলোঁ মানে সেইখিনিকে দেখালোঁ আৰু কি ক'ব আৰু গৰম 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 বুলি মানে মাছখিনি বা দাইল ভাতখিনি ভালকৈ মানে সজাই দেখাবলৈ নহ'লে বহুত গৰম উঠিলে যে তাৰপিছত আৰু মানে বনাই কৰি হোৱাৰ পিছতো গাটো ধুই ল'লোঁ সন্ধিয়া মানে কি ৰাতি আৰু আঠটা নটামান বজাত গা চা ধুই মেলি অকণমান আজৰি হ'লোঁ ইয়াত দেখিছেনে লাইট চাইট দিম বুলি ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ আৰু একদম বাহিৰতো পূৰা আন্ধাৰ লাইটটো দি থকাৰ কাৰণে অকণমান পোহৰ এটা আহি আছে আৰু আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আজি ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাব আৰু মই ৰেচিপি ভিডিঅ'টো দিম বাৰু দেই আজিলৈ আহিছোঁ দেই বাবাই সকলোকে